মোর পাঞ্জাব ন্যাশনাল ব্যাংকত এটা 15 লাখ টকীয়া এটা এক লোন আছে, ভালেই চলি আছে। আজি হঠাৎ 2:30 বজাত নামাজ পড়ি ঘরত আইছোঁ, এটা মেসেজ আহিছে 2.5 লাখ টকা ডেবিট হৈছে। তে মোক সন্দেহ আহিছে এইটো কিয় আহিলে। মই ভাবিছোঁ এবাৰ বেংকত যাম। মই ভাত খোৱাৰ পিছত সোনকালে লগে বেংকত গৈছোঁ, ইয়াৰ ভিতৰত 2.5 লাখ 4 লাখ কাটি লৈ গ'ল, 10 লাখ টকা কাটি লৈ গ'ল। মই লগে বেংকৰ মেনেজাৰ ছাৰক ক'লোঁ এনেকুৱা কি হ'ল। তেওঁ লগে ইনকুৱাৰী কৰি ক'লে এইটো কি হেকিং কৰি কোনোবাই লৈ গৈছে। মই এনেকুৱাতো নহ'ব, আমাৰ বেংকৰ নিৰাপত্তা, আমাৰ বেংকত পইচা থ'ব লাগে, আৰু এতিয়া পইচাটো লৈ গ'লে এতিয়া মই কি কৰিম, মোৰতো পইচা দৰকাৰ। তেওঁ চাৰিওফালে ওপৰফালে ফোন চোন কৰি কিবা মোৰ একাউণ্টটো লক কৰি থৈ আৰু অলপ আছিল পইচা এইটো লৈ যাব বিচাৰিছিলে, লগে হেং কৰিছে কৰি আমি এতিয়া এপ্লিকেশ্যন দি এতিয়া কি ব্যৱস্থা ল'ব লাগে এটা ব্যৱস্থা এটা ল'ম। এজাৰ দিয়া নাই, এতিয়া 1000 দিবলৈ গৈ আছোঁ। কমপ্লেইন বেংকত এটা এপ্লিকেশ্যন দিছোঁ, এতিয়া ডবকা প্ৰশাসনৰ ওচৰত এটা এপ্লিকেশ্যন কৰিম। চাইবাৰ ক্ৰাইমত তেওঁলোকে আমাক নম্বৰ দিছে, আমি চাইবাৰ ক্ৰাইমত যোগাযোগ কৰি তেওঁলোকে আমাৰ কেছটো হাতত লৈছে। মই বিজনেছ কৰোঁ ফাৰ্টিলাইজাৰ বিজনেছ, পাঞ্জাব নেশ্যনেল বেংক ডবকা। মেনেজাৰজনে খালি কয় একদম কি মই কি কৰিম মই কি কৰিম এনেকুৱা কৈ থাকে। মেনেজাৰে এনেকুৱা ক'লে হ'ব নেকি, তেওঁ মোৰ পইচাটো কোনে নিছে তেওঁ ওলাই দিব লাগে। তেওঁ মোক কৈছে বেংগল মুৰ্শিদাবাদ গৈছে টকাটো। নাই, মই কোনো OTP শ্বেয়াৰ কৰা নাই। মইতো বুজা শুনা মানুহ, মই বিজনেছ কৰা মানুহ, মই কাৰোবাক OTP দিম নেকি, এনেকুৱা OTP দিয়াৰ কথা নহয় নহয়। টোটেল 10 লাখ টকা। আজিৰ যিটো ঘটনা হৈছিলে, এজন মোৰ দাদা হয় আব্দুল হামিদ, তেওঁৰ একাউণ্টত আপোনাৰ 14 লাখ কিমান টকা আছিল টোটেল। তেওঁ মোক ফোন কৰিলে যেতিয়া যে 10 লাখ টকা তেওঁৰ একাউণ্টৰ পৰা কোনোবাই মানে হেক কৰি দিলে। মই তেতিয়া বেংকত গ'লোঁ, গৈ পেলাই বেংকৰ মেনেজাৰৰ লগত বহিলোঁ, বহি পেলাই তেওঁৰ লগত আলোচনা কৰা, তেওঁ কোনো ৰেছপঞ্চ দিয়া নাই, ৰেছপঞ্চ পোৱা নাই তেওঁৰ পৰা। যেনেকৈ ৰেছপঞ্চ পাব লাগিছিল তেনেকৈ ৰেছপঞ্চ পোৱা নাই। ইয়াৰ পিছত তাতে বহি পেলাই আমি হেড অফিচত মানে কমপ্লেইন লঞ্চ কৰিলোঁ, সিহঁতৰ পৰা যিখিনি ষ্টেটমেণ্ট ল'ব লাগে ষ্টেটমেণ্টখিনি ল'লোঁ। লোৱাৰ পিছত এতিয়া আমি আইনগতভাৱে আমি FIR দৰ্জ কৰিম এতিয়া। আৰু এনে কোনো কোনো বেংকত নাই, সিহঁতে কৈছে মুৰ্শিদাবাদ বুলি কিবা এটা একাউণ্টত তাত বুলি গৈছে, ৱেষ্ট বেংগলৰ এনেকৈ সিহঁতে কৈছে যে মুৰ্শিদাবাদ কোনো একাউণ্টত গৈছে। গতিকে আমি ডবকাবাসী এইটো ক'ব বিচাৰোঁ যে আমাৰ যে একাউণ্টত টকা ৰাখিম, যে কোনটো ৰেছপঞ্চত আমি এই টকাখিনি বেংকত ৰাখিম। যদি আমাৰ আজি এনেকুৱা ঘটনা, কালি আৰু এজনৰ হ'ব, কি হ'ব এই বস্তুটো। গতিকে এইটো চালি জাৰি চাবৰ কাৰণে মই প্ৰশাসনক অনুৰোধ জনাম। আজি আমি 1 লাখ টকা বেংকত ট্ৰানজেকশ্যন কৰোঁ, ডবকা PNB বেংকৰ মেনেজাৰৰ লগত মই কথা পাতিছিলোঁ, তেখেতে একো ৰেছপঞ্চ দিয়া নাই। আজি মোৰ দাদাৰ মোৰ লগৰ তেখেতৰ মোটামুটি 10 লাখ টকামান বেংকৰ পৰা হেৰি হৈ গৈছে। মই বেংকৰ মেনেজাৰৰ লগত কথা পাতোঁতে বেংকৰ মেনেজাৰে কৈছে বোলে আমি একো ৰেছপঞ্চ ল'ব নোৱাৰি, এই যি কৰে আপোনাৰ চাইবাৰ ক্ৰাইমে কৰিব, এনেকুৱা একো ৰেছপঞ্চ নাই। আমি কি কি উদ্দেশ্যত আমি হেৰি কৰিম, বেংকত পইচা ৰাখিম।